2024 চনত মেট্ৰিক আৰু এইচএছ দেৱা ছাত্ৰ-ছাত্ৰীসকলক এটা বিগ আপডেট। মেট্ৰিক আৰু এইচএছৰ ৰিজাল্ট ডেট জানিব হলে তোমালোকক ইউটিউব আৰু গুগলত সার্চ কৰা, তেনেহলে বিভিন্ন ধৰণৰ মন্তব্য তোমালোকক দেখা পাবা। কোনোবা ক'ব যে এপ্ৰিল মাহত ৰিজাল্ট দিব, কোনোবা ক'ব যে মে মাহত, আৰু কোনোবা ক'ব যে জুন মাহত। একচুৱেলি মেট্ৰিক আৰু এইচএছৰ ৰিজাল্টৰ কোনো ফিক্সড ডেট নহয়, এইটো মই কৈছোঁ না, এইটো কৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা 2023 চনত। তোমালোকক এক সপ্তাহ আগত বা দুদিন আগত কোনো গম নাপোৱা, ৰিজাল্টৰ আগৰ দিনত তোমালোককে অফিচিয়েল নটিচ পাবা সেবা আৰু শিক্ষা সংগঠনৰ তৰফ হৈতে। তোমালোকক খবৰটো যদি ইনফৰ্মেটিভ লাগিলে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখি দিবা, যাতে এনেধৰণে লেটেষ্ট খবৰ তোমালোকক পাই থাকা।